বানৰ কবলত মঙলদৰ বিভিন্ন অঞ্চল। বছৰ প্ৰথমটো বানতে হাতটোলা নদীয়ে ভাঙিলে মথাউৰি। আঠিয়াবাৰীত ভাঙে হাতটোলা নদীৰ মথাউৰি। বান বিধ্বস্ত লোকসকল নিৰাপদ স্থানলৈ গমন। ৰাতিপুৱা 3 বজাত ভাঙে নদীৰ পূব দিশৰ মথাউৰিটো। বাঢ়নী পানীয়ে মথাউৰিটোৰ প্ৰায় 50 মিটাৰ খহাই দিয়ে, যাৰ ফলত শতাধিক গাঁও প্লাৱিত হয়। দৰঙৰ পৰা যুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট, নিউজ ডেস্ক।